মাজুলীৰ শিক্ষক কৰ্মচাৰীসকলে কৰ্মবিৰতি পালন কৰা পৰিলক্ষিত হ'লে তেওঁলোকে এম পি এছ বাতিলৰ দাবীৰে তেওঁলোকে প্ৰতিবাদী কাৰ্যসূচী পালন কৰে। এইদৰে কৰ্মবিৰতি কাৰ্যসূচী পালন কৰা পৰিলক্ষিত হৈছে। বিদ্যালয়ে বিদ্যালয়ে বহি টেট শিক্ষকসকলে এন পি এছ বাতিল আৰু অ' পি এছ প্ৰৱৰ্তনৰ দাবীৰে চৰকাৰলৈ দাবী উত্থাপন কৰা পৰিলক্ষিত হয়, যাৰ ফলত বিদ্যালয়সমূহত কিছু পাঠদানৰ ক্ষেত্ৰত ব্যাঘাত হোৱা পৰিলক্ষিত হয়।